নাপিতৰ চৰিত্ৰৰে আৰম্ভ কৰিছিল অভিনয় যাত্ৰা, যাৰ প্ৰথম উপাৰ্জন আছিল মাত্ৰ 500 টকা। ভাগ্যৰ পহিলিকা সমাধান কৰাৰ বাবে কৰিছিল কঠোৰ সংগ্ৰাম, আৰু তাৰ পাছত আজি জনপ্ৰিয় হৈ পৰে ডাক্তৰ গোলাটী নামেৰে। নাপিতৰ চৰিত্ৰৰে আৰম্ভণি, জীৱনৰ কঠোৰ সংগ্ৰামৰ মাজেৰে ডাক্তৰ গোলাটী। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। আজি ফেচ অফ দ্য ডেত আমি আলোচনা কৰিম কমেডিয়ান সুনীল গ্ৰভাৰৰ জীৱন সংগ্ৰামৰ বিষয়ে। কমেডিয়ান সুনীল গ্ৰভাৰৰ আজি 46 সংখ্যক উপজাদিন। 1977 চনৰ 3 আগষ্টৰ হাৰিয়ানাত জন্মগ্ৰহণ কৰা সুনীল গ্ৰভাৰ আজি কোনো নতুন পৰিচয়ৰ ওপৰত নিৰ্ভৰশীল নহয়। তথাপিও জীৱনৰ এটা সময় আছিল যেতিয়া তেওঁ কেৱল নিজৰ কণ্ঠৰ সহায়ত অথবা কণ্ঠক ব্যৱহাৰ কৰি পৰ্দাৰ আঁৰৰ পৰা আহি নিজৰ দক্ষতা প্ৰদৰ্শন কৰিব লগা হৈছিল। আচলতে এসময়ত ৰেডিঅ'ত হাঁহিৰ খোৰাক জগোৱা আৰ্জে চুট আন কোনো নাছিল, তেওঁ আছিল সুনীল গ্ৰভাৰ। আজি জন্মদিন বিশেষত আমি আপোনালোকক জনাম সুনীল গ্ৰভাৰৰ জীৱন সংগ্ৰামৰ এক চমু অৱলোকন। উল্লেখযোগ্য যে সুনীল গ্ৰভাৰে পঞ্জাব বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। কলেজীয়া দিনত তেওঁ কমিক ৰোল কৰিছিল, যাৰ বাবে তেওঁ 1995 চনৰ ভিতৰতে দূৰদৰ্শনৰ কমেডি শ্ব' ফুল টেনচনত অভিনয় কৰিবলৈ আৰম্ভ কৰিছিল। একে সময়তে 1998 চনৰ ভিতৰত তেওঁ প্যাৰ টু হোনাহিথা ছবিখনৰ জৰিয়তে ডাঙৰ পৰ্দাত ফৰি থৈছিল। এই ছবিখনত তেওঁ নাপিতৰ এটা সৰু চৰিত্ৰত অভিনয় কৰিছিল। ইয়াৰ পাছত তেওঁ অজয় দেৱগণৰ সৈতে দ্য লিজেণ্ড অৱ ভগত সিং আৰু ইনচান ছবিত অভিনয় কৰিছিল। আমিৰ খানৰ ছবি গজনীত কাম কৰিছিল সুনীল গ্ৰভাৰে। একে সময়তে তেওঁ অভিনয় ফেমিলি টাইজ অৱ ব্লাড, হিৰোপন্তী আদি ছবিতো প্ৰদৰ্শিত হৈছিল। সুনীল গ্ৰভাৰ আজি এগৰাকী খ্যাতিসম্পন্ন অভিনেতা, কিন্তু এটা সময় আছিল যেতিয়া তেওঁ ঘণ্টাৰ পাছত ঘণ্টা কষ্ট কৰিও মাত্ৰ এমাহত পাইছিল 500 টকাহে। এক সাক্ষাৎকাৰত সুনীল গ্ৰভাৰে নিজেই এই কথা ব্যক্ত কৰিছে। কিদৰে তেওঁ বহু সংগ্ৰাম কৰিছিল আৰু বহুবাৰ বিফল হৈছিল তাৰ কাহিনী নিজ মুখে স্বীকাৰ কৰিছিল সুনীল গ্ৰভাৰে। হিউমেনছ অৱ বম্বেক দিয়া এক সাক্ষাৎকাৰক সুনীল গ্ৰভাৰে কৈছিল যে মাষ্টাৰ্ছৰ পাছত মই অভিনয়ৰ বাবে মুম্বাইলৈ গুচি আহিছিলোঁ, কিন্তু প্ৰথম বছৰৰ মোৰ সমগ্ৰ মনোবল কেৱল পাৰ্টিৰ ওপৰতহে আছিল। কেৱল মনোবলেই নহয়, মোৰ মনোযোগো কেৱল পাৰ্টিকেন্দ্ৰিকেই হৈ পৰিছিল। মই কামত একেবাৰেই মনোনিৱেশ কৰা নাছিল। মোৰ সঞ্চয়ৰ বাহিৰে ঘৰৰ পৰা পোৱা সকলো টকা খৰচ হৈ গৈছিল কেৱল পাৰ্টিৰ নামতে। উল্লেখযোগ্য যে সুনীল গ্ৰভাৰ পিতৃয়ে বিচাৰিছিল যে তেওঁ পুত্ৰ এগৰাকী ৰেডিঅ' ঘোষক হওক। পিতৃৰ এই ইচ্ছাই তেওঁৰ সংগ্ৰামৰ পথত এক নতুন মাত্ৰা দেখুৱাইছিল। ৰেডিঅ' জকী হৈ পৰিছিল পৰৱৰ্তী সময়ত সুনীল গ্ৰভাৰ। লগতে টিভি শ্ব' আৰু অন্যান্য প্ৰজেক্টৰ বাবে অডিশ্যন দিছিল যদিও প্ৰতিবাৰে তেওঁ নাকচ হৈছিল। বহু টিভি শ্ব'তো সুনীল গ্ৰভাৰক লোৱা নাছিল। ইয়াৰ পাছত সুনীল গ্ৰভাৰে কপিল শৰ্মাৰ কমেডি শ্ব'ত ডাক্তৰ গোলাটী চৰিত্ৰটোৰ জৰিয়তে স্বীকৃতি লাভ কৰে, আৰু আজি নতুনকৈ সুনীল গ্ৰভাৰক হয়তো পৰিচয় কৰাই দিয়াৰ প্ৰয়োজন নাই। গতিকে এইগৰাকী কমেডিয়ান অভিনেতাৰ আজি 46 সংখ্যক উপজাদিন। গতিকে তেওঁ উপজাদিনক কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। আজি ফেচ অফ দ্য ডেৰ বিশেষ মুখখন হৈ পৰিল সুনীল গ্ৰভাৰ। এনেদৰেই কাম কৰি যাওক সুনীল গ্ৰভাৰে, প্ৰতি মুহূৰ্ততে হাঁহিৰ খোৰাক যোগাই যাওক সুনীল গ্ৰভাৰে। আজি 46 সংখ্যক জন্মদিনত প্ৰাগ নিউজ ডিজিটেলৰ তৰফৰ পৰাও জনালোঁ অলেখ শুভকামনা। আৰু আছে খবৰ, পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।